বর্তমান আমি সাবে যাই আছো বানপানী দহাইছো চাব বরলিয়া নদীর পানি আহিছে চাই থাক কেনেকুৱা পানী হৈছে প্ৰত্যেক বছৰে আমাৰ পানী আহিয়ে থাকে বাৰিষে হলি আহি থাকে যাই থাকে এতিয়াও আহিছে আপোনালোকৰ দহাইছো যোৱা বছৰতো আমি ঘৰতে থাকিব পৰা নাই এইবাৰ চাওক কি হওক পানীটো চাই আহোঁ ভিডিঅ' কৰি আহোঁ এয়া কেমেৰা লৈছোঁ খোজকাঢ়ি যাই আছোঁ এইগিলা পানী বৰষুণৰ পানী বৰষুণ দিছে আৰু বৰষুণ দিবই আকাশখন অলপ চাফা হৈছে আৰু বৰষুণ দিবই বোকা চাহ খোজকাঢ়ি যাই আছোঁ এয়া চোতাল হৈছি বানপানী নহ'লে কেনেকে হ'ব নদীৰ পানীবিলাক ক'ত যাব বানপানীটো হ'ব লাগিবই দেখো বানপানী হৈ গ'ল এতিয়া আমি পেকৰুব নৰিম বেলেগ একো নহয় অ বেৰাখান কমিয়ান ইমান মান আছিলে মে বেৰাখান এতিয়া চাওকচোন কি পাইছে অ মাথুৰা খেতি ওলাইছে আৰু কালি যুঁজি এনেকৈ যুঁজি বৰষুণ দিয়াকৈ ওপৰে দি যাব মাথুৰি চাওক চাওক পানী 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 বানপানী আহিলে সৰবাৰী নিৰে উতালে ভুলে যাব নহয় নাগিলা ঘৰ আছে যে যাবৰ নিচিনা চাফা হৈ দিছে চৰা আছে না আমাৰ ফাদাৰতে পইচা তুলি তোমাৰ কাম আছে না লেবেল আছে আমাৰ ফাদাৰতো এই চাওক কি ধাৰ আছে মই পানী অলপমান খচি দিওঁ এই পানী খচি খচি যাব পাৰিলি এ দাদা মজা বেলেগ এতিয়া কি মজা লাগিব আপোনালোকে কওকচোন ও চাওক ও এদিন খচি ভাল লাগিব পথাৰ বেচা পথাৰ ফুল হোৱাৰ পিছত বাকি পেলাই আমাৰ এটা কথা কিন্তু হ'লি যিমান পাৰি নহয় আমাৰ কিন্তু পাৰি নুঠে গমে যিমান পাৰি নহওক আমাৰ ঘৰ বাবু যায় চোতালত গেলি দশম মই চোতালত পিছত দেখাইছোঁ চাওক পানী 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 অ পালি পানী দিবা হৈছে দেখো দেই কমচি আই কমচি বানপানী চাওক আমাৰ ঠিক যাই আছে বানপানী হৈছে মোৰ আমাৰ পানী থু চোতালত দেখাম মই ইয়াতে আহি আছে চাওক পৰিবে চাবা পৰিবে চাবা এইয়া এই চাওক পানী গোটাই নদীৰ পানী নদীৰ পানী এই চাওক পথাৰ ভৰ্তি ফুল আহি গৈছি বৰলি নদীৰ পানী তাতে পুঠিমাৰি নদীৰ পানী বস্তি অলপ হৈ গৈছি পৰা নাই বৰ্তমান পৰিব হ'ব বাপ এইয়া যদি পুঠিমাৰি নদী ভাঙি যাব লাগে বাই চান্স ডুব গুচি গ'ল খৈলাবাৰী এই খৈলাবাৰী অ বহুত এলেকা ডুব যাব পানী মৰা নদী যে লৈ আমি এতিয়া যাম ঐ চাওক কিমান হৈছি ঐ এইগিলা চাক নি আছে পানীয়ে পানী পানীয়ে পানী বুকুৰে ঐ চাওক মেটকা চেটকা উঠাই নিলে বহুত নাই খাওঁ ভাল লাগছি ভাল লাগছি ভাল লাগছে দাদা কথা কিন্তু হলি আমি প্ৰথম পানী পোৱাই নাই গৰে গৰে আহিলে ফাৰ্ষ্ট ঘৰে চৰে উঠিলাক আহিছে ঘৰে চৰে উঠিলাক আহিছে অসমে যাম
তো পানি পানি সিটো বাদ দেখ, কিবা মনটো ভাল লাগছি, এটা মাল দেখছো মানে সবরে ভাল লাগবো ধৰেছো এইটো হল রোদ, এই মাত্র উলছি কম ফুটে কেন উঠি তোমার রোদ উলছি এতিয়া পানি আছিল পানি কমি যাব কে আমারে গা সাপ পানি গা কি ফুটি বান পানি আইলা রই গেল তো হবে খরদ খরদ না গুনি কুমা ভালে ছিল বার কে কইলা কই এ উলে গেছি উলে গেছি আমি এর মুনিস না বললি ভাবি তো কি বেকে খাতি পানি পানি জোকে বানপানী আহিলে ঘৰতে নাই টোপনি ৰাইজৰে ধন কুলিয়ে দিলে গানি অ কালিও তোমার টিস কোটিং লাগবো অ হবনে ও কুলিয়ে বিনাই পাতরে হায়ত বিহু আহি পালে বহাগ আমি সলিউশন ও কমবা নালগা পুতি হইছে ওয়া এরে হিকিনি কেন কাই যাও